হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকে যদি চৰকাৰী টয়লেটত এপ্লাই কৰিছিলে তাৰ এপ্লাই লিষ্টখন মানে আপোনাৰ ৰিজেক্ট হৈছে না এপ্ৰুভ হৈছে, এটা কথাত ক'বলৈ গ'লে আপোনালোকৰ ষ্টেটাছকৈ কেনেকৈ চেক কৰিব আজিৰ ভিডিঅ'টো তাৰ ওপৰতে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটাই ৰিকুৱেষ্ট, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। লগতে আপোনালোকৰ এনে প্ৰয়োজনীয় ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেলাইকনটো প্ৰেছ কৰি দিব। আৰু আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, কাৰণ স্কিপ কৰিলে অলপ বুজি পোৱাত অসুবিধা হ'ব পাৰে, সেইবাবে স্কিপ নকৰিব। বোলে ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে আপোনালোকৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব, তাত চাৰ্চ বাৰত চাৰ্চ কৰিব IHSL বুলি চাৰ্চ কৰি দিব। চাৰ্চ কৰি তললৈ অলপ স্ক্ৰল কৰিব, ইয়াত এটা অপশ্যন আছে আপোনালোকে চাব পাৰে, স্বচ্ছ ভাৰত মিছন বুলি আছে যে, তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে অলপ সময় ৱেইট কৰিব আপোনালোকে। তারপর আপনাদের সরকারি টয়লেটর অফিসিয়াল সাইডত আই গেল, আপনার তল অল্প স্কুল করে যাব, তল স্কুল করে যাব, আপনার অল্প স্কুল করে গিয়ে আপনাদের ইয়াতে একটা অপশন পাব, আপনাদের অ্যাপ্লিকেশন ফর্ম ফর IHSL বলে আছে যে, তাত ক্লিক করে দিব। ক্লিক করার লগে লগে আপনাদের ইয়াত প্রথমে আপনাদের অ্যাপ্লাই করার সময় যোনটো মোবাইল নম্বর ছিল সেই মোবাইল নম্বরটাও আপনাদের ইয়াত দিব লাগে। মই মোবাইল নম্বৰটো দিলোঁ, তাৰপিছত আপোনালোকে নিজে OTP আহি যাব, গেট OTP ক্লিক নকৰিলেও হ'ব। চাওক মোৰ OTP আহি গ'ল 77721, মই OTPটো দিলোঁ 77721 87 দি তললৈ এটা চিকিউৰিটি কোড আছে, চাব পাৰে আপোনালোকে, চিকিউৰিটি কোড এটা আছে, আপোনালোকে দি ল'ব, মানে কেপচা নিচিনা আৰু চিকিউৰিটি কোডটো আপোনালোকে দি ল'ব 6794। কেপচাতে দিয়াৰ পিছত তলত অলপ স্কুল কৰিব, ইয়াত এটা অপশ্যন আছে চাইন ইন বুলি, তাত ক্লিক কৰি দিব। চাইন ইন অপশ্যনটোত ক্লিক কৰি দিব, ক্লিক কৰিলে আপোনালোকৰ ইয়াতে কণ্টিনিউ আহিলে কণ্টিনিউ কৰি দিব, তাৰপিছত ইয়াত কেঞ্চেল বুলি আছে কেঞ্চেলত ক্লিক কৰি দিব। তাৰপিছত আপোনালোকে চাওক আপোনালোকৰ নাম আৰু থুলমূলকৈ আপোনালোকৰ ডিটেইলখন আহি যাব ইয়াত। তাৰপিছত আপোনালোকে এনেকুৱা লেফ্ট চাইডত চাব পাৰিব থ্ৰী লাইন আছে, সেই থ্ৰী লাইনত ক্লিক কৰি দিব। থ্ৰী লাইনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত তিনিটা অপশ্যন খোল খাব, নিউ এপ্লিকেশ্যন, ভিউ এপ্লিকেশ্যন, চেঞ্জ পাছৱৰ্ড। আপোনালোকৰ নেক্সট অপশ্যনটো আছে যে ভিউ এপ্লিকেশ্যন, তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে চাওক আপোনালোকৰ ওচৰত এপ্লিকেশ্যন আইডি, আপোনালোকে প্ৰথমে চাব পাৰিছে এপ্লিকেশ্যন আইডি আৰু শেষত চাব পাৰিছে ষ্টেটাছ টেগ বুলি আছে যে ব্লু কালাৰৰ, তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে আপোনাৰ নাম, বেংকৰ কোনখন বেংক, সকলোবোৰ ইয়াত শ্ব' কৰি আছে, আপোনালোকৰ ষ্টেটাছটো বি ভালদৰে চাব পাৰিছে। আগে কৈছোঁ ভিডিঅ'টো বুজি পাইছে, পুনৰ আকৌ কৈছোঁ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। লগতে আপোনালোকে এনে প্ৰয়োজনীয় ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেলেগটো প্ৰেছ কৰি দিব। পুনৰ এটা লগ কৰোঁ নতুন ভিডিঅ'লৈ, ধন্যবাদ।